লাগিলে লগ পাই। তো চাও কে বার স্যার যা সকতে যাব পারিম না। সো হে গাইস, গুড মর্নিং এন্ড ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। সো গাইস, আপনাদের জানে আজি 15 আগস্ট হয় এন্ড ইয়াতে আজি রাইড এটা মারিম বুলি ভাবিছিলো। তো আপোনালোকৰ আগৰ ভিডিঅ'ত কোৱাই আছে। সো আজি প্ৰীতম, মিন্টু আৰু মই যাম। বল। সো ফাইনেলি এতিয়া ঘৰৰ পৰা ওলাই আহিলোঁ এণ্ড ঘৰৰ পৰা এতিয়া যাবলৈ ৰেডি হৈছোঁ আৰু। সো আজি যিহেতু হেপী ইণ্ডিপেণ্ডেন্স ডে হয়, তো সকলোকে মোৰ ফালৰ পৰা শুভেচ্ছা থাকিল এণ্ড আজি ৰাইডটো ভালদৰে হওক বুলি ভাবিছোঁ। তো ইয়াৰ পৰা যাম আপোনাৰ নাগালেণ্ড তুলিলৈকে যাম বুলি ভাবি আছোঁ। বাট তাত এণ্টাৰ কৰিব দিবনে নাজানো, মানে ইয়াত অলপমান চিন হৈ আছে আমাৰ, যিহেতু আপোনালোকে গমেই পায়। বাই বাই। সো বহুত দিনৰ মূৰত জেকেট লগাই লৈছোঁ, ৰাইডিঙৰ জেকেট। সো যিমানে যি নহওক ছেফটিটো মেইন হয় এণ্ড বাট মই গাৰ্ডটো লগোৱা নাই। গাৰ্ডটো মই আপোনাৰ থাকিলে জোনাইত আপোনাৰ এইটো মন্থৰ পিছত, তাৰ নেক্সট মন্থত মানে জোনাই যাম এণ্ড জোনাইত অলপমান এটা বেলেগ আপোনালোকক ট্ৰিপ এটা দেখাম। দেন আশা কৰোঁ আপোনালোকে চাব। তো অ'কে গাইছ, এতিয়া ফাইনেলি কলেজ পালোহি, ডিখমুখ কলেজ এণ্ড এতিয়া ডিখমুখ কলেজৰ পৰা গৰিচাকৰত যাম এণ্ড গৰিচাকৰত যদি পাৰোঁ ফিউ লাভ কৰোঁ, নহ'লে আগত পোৱাই ল'ম এণ্ড ডাইৰেক্ট এতিয়া আমি নাগালেণ্ড ফালে ওলাই দিম। মানে চ' ফাইনেলি তেল ভৰাম বুলি ৰখি আছিলোঁ বাট তাহাঁত দুটা আগত গুচি গ'ল। মানে তো আগত আপোনাৰ আমগুৰি ফালে ভৰাবগৈ চাগে তেলটো এণ্ড এতিয়া ডাইৰেক্ট মিটং দলং পাৰ হৈ পিনে গৈ আছোঁ এণ্ড মোৰ মোবাইলটো কি হ'ল, আপোনাৰ ফ্লাইট মোড কৰি থৈ পিনে ভিডিঅ' বনাই আছোঁ ন, তো সেইটো কাৰণে গম পোৱা নাছিলোঁ। তাহাঁতি ফোন পাছত যেতিয়া অন কৰিছোঁ তেতিয়া মিছ কলো পাইছোগৈ। সো একো নাই, এতিয়া তাহাঁতক তাত আকৌ লগ পামগৈ। ফাইনেলি আমগুৰি পালোহি এণ্ড ইয়াৰ পৰা আপোনাৰ চিধা যাব গুৱাহাটী, যোৰহাট যোনখন এফালে যাব পাৰিব এণ্ড ইয়াৰ পৰা আপোনাৰ আমগুৰি এণ্ড নাগালেণ্ড তুলি। তো ইয়াত ভিউ পইণ্টটো আপোনালোকক আমি দেখাই দিম, কিমান কিলোমিটাৰ ক'ৰ পৰা কিমান ডিষ্টেঞ্চ আছে সেইটো দেখাই আছোঁ আপোনালোকক। সো ইয়াৰ পৰা তুলিলৈকে 32 কিলোমিটাৰ এণ্ড কহিমালৈ 252। তো এইটোতো ভালকৈ দেখা নাপালোঁ এণ্ড ইয়াৰ পৰা ৰাস্তাটো বহুত ধুনীয়া পাওঁ। হাই ছাৰ, তো এইটো হৈছে আমগুৰি ষ্টেচন। চ' অ'কে গাইজ, এতিয়া আপোনাৰ আমগুৰি পালোহি আনা। চ' এতিয়া ইয়াতে ফিউলটো ভৰাই লওঁ। চ' অ'কে গাইজ, এতিয়া ফিউল ভৰাই ল'লোঁ এণ্ড ভাল খবৰটো কি, নাগালেণ্ডলৈকে সোমাব দিছে বুলি কৈছে নাগালেণ্ডৰ ভিতৰত। অ' এইটো প্লেচ চাওক আপোনালোকে, চেক কৰক। লাষ্ট টাইম যেতিয়া দেখাইছোঁ ইমান ভালদৰে আপোনালোকক দেখাব নোৱাৰিলোঁ। চ' ফাইনেলি এতিয়া আমি আমগুৰি পালোহি। আমগুৰি এতিয়া হালুৱা টিঙৰ ফালেদি যোনটো যায় সেইটো ৰাস্তা ৰখি আছোঁ এণ্ড আমি এইকেইটা অলপ ৰেষ্ট লৈ আছোঁ। তো অনুজাহঁত আহি আছে বুলি কৈছে আৰু দুজন আমাৰ লগত কলাপ কৰি পিনে এতিয়া একেলগে যাম তুলিলৈকে। চ' ভাল খবৰটো কি, আপোনাৰ নাগালেণ্ডত সোমাব দিয়া নাছিলে বুলি কৈছিলে আজি ৰাতিপুৱা টাইমত খবৰ লওঁতে এণ্ড এতিয়া সোমাব দিছে বুলি কৈছে। তো নাগালেণ্ডত সোমাই মেলি ডাইৰেক্ট তুলি যাম তুলি পাহাৰ এণ্ড তুলি পাহাৰত আপোনালোকক ধুনীয়াছে দেখাই দিম। লাষ্ট টাইম ভালকৈ দেখাব নোৱাৰিলোঁ। চ' আজি আপোনালোকক যিমান পাৰে ধুনীয়াছে এক্সপ্ল'ৰ কৰাম বুলি ভাবিছোঁ এণ্ড এতিয়া আমি অলপ ৰেষ্ট লৈ মেলি ডাইৰেক্ট যাম তুলি পাহাৰলৈকে। তো আপোনালোকে চাই থাকিব ভিডিঅ'টো স্কিপ নকৰাকৈ। তো লেটছ গো। চ' বাই বাই দেই। মোৰ নাম ডিম্পু তায়ে। অঁ তায়ে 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 প্ৰীতম আৰু মিণ্টু, সেইটো তোমাৰ ইয়াৰে হয় দাদাকেইজন। দেই ভাল লাগিলে লগ পাই, আহিছোঁ দেই। বাই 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 বাই। অ'কে অ'কে ব্ৰ। চ' ভাইটি দুজনক লগ পাইছিলোঁ আমি ইয়াতে, ৰেষ্ট লৈ আছিলোঁ আপোনালোকক কৈছিলোঁ দেন তেতিয়া আহিলে। তো কৈছে যে আপোনালোকে ভিডিঅ' চিডিঅ' বনাই থাকে এনেকৈ আছিলে। এতিয়া তাহাঁতক বাই বাই দি মেলি এতিয়া ডাইৰেক্ট আপোনাৰ নাগালেণ্ডৰ ফালে পোনাই গৈছে। এতিয়া কোনফালে যাব আপোনালোকে, কোনফালে যাবগৈ, এইফালে যাবগৈ? আহক
তো এটো হইছে হালুয়াটিং আৰক্ষী থানা এন্ড ইয়াৰ পৰা আপোনাৰ 18 কিলোমিটাৰ দেখাইছো তুলি পাহাৰ লৈকে You don't see the things I see I'll tell you things you won't believe তো ফাইনালি এতিয়া আমি নাগালেণ্ড গেট পালোহি নাগালেণ্ড গেটৰ সোমাব দিব নেকিয়ে সন্দেহ হৈ আছে সো কি কৰে এতিয়া নাজানো আৰবে স্যার যা সকতে क्या सर अच्छा अच्छा हेतु असे नागालेन गेट नागालेन बॉर्डर माने अमर हेतु आपनर जंतु बॉय बाइक थसे हेतु असम गेट जा परिम ना दिबो ए रखर हुरी जाबो दिबो हां ए लेफ्ट साइड हुरी जाबो तुमी जाबा जाम जाम आमी किटा दुजन आही असे ताहा दोकाने रखो সো ওকে গাইস এতিয়া অলমান আপোনাৰ হুধি ললো আমি সারকে জনক এন এতিয়া ডাইৰেক্ট যাবলৈ পাৰ হ'ব দিছে সো আপোনালোকক কৈছিল যে নাগালেন ফালে যেতিয়া লাষ্ট টাইম আহিম দেন তেতিয়া টাইমত নাগালেন যদি পাৰো থাকিব আহিম বুলি তো মানে ভাবিছিল থাকিম বুলি হ্যাঁ একদিন ষ্টে কৰিম বুলি নাগালেনত কেনেকুৱা লাগে থাকিব না এন্ড বাট এটা প্ৰবলেম হ'ব তো যোনটো এতিয়া যেতিয়া 15 আগষ্ট হয় আৰু ইয়াত বহুত কিটা আমাৰ ইয়াত সিন হৈ আছে আপোনালোকক জানে সাকে দেন হেতু কাৰণে নাথাকো আৰু দেন আজি যাম দিনে পোহৰে বিন্দাছ কাহিনকে এণ্ড ইয়াত কয়লা দেখিছে ইয়াত কয়লা আপোনাৰ কয়লা ইয়াতে থৈ আছে ষ্টকত ও বে অপি অপি কি চাওক এবাৰ কি ধুনীয়া একদম পূৰা চালি আছে গৈ আছে আমাৰ ইণ্ডিয়ান ফ্লেগ লৈ পিনে কি মজা লাগিছে বে এণ্ড পূৰা এইকেইটা কষ্ট কৰিছে দেই পূৰা চালি আছে ইমান কষ্ট চাইকেল চলাই আহিছে বে ব্ৰাদাৰহুড নেক্সট লেভেল নেক্সট লেভেল নেক্সট লেভেল চ' ভিউবোৰ চাওক কি ধুনীয়া ধুনীয়া ভিউ আছে বে তো আপোনালোকে অলপমান চিনেমেটিক শ্বটৰ মজা লওক সো ফার্স্ট টাইম যেতিয়া নাগালেণ্ড আহিছিলোঁ তো এইডোখৰলৈকে আহিছিলোঁ এইডোখৰ পৰা আপোনাৰ ঘূৰি গৈছিলোঁগৈ তেতিয়া টাইমত কিবা এটা হৈ আছিলে বুলি কৈছে দেন তেতিয়া আহিছিলোঁ এন এইবোৰ চাওক কিমান খান্দি মানে কি পাহাৰ কাটি দিছে আৰু তো কাটি মেলি চাগে খহিও যাব পাৰে দেন নাজানো সেইটো সো ফাইনেলি এতিয়া পালোহি ৱেলকাম টু টি যুদিকং বুলি লিখা আছে বাট নাজানো আৰু এইটো আপোনালোকে দেখিছে যোনবোৰ আপোনাৰ মৰিশালী হয় আমাৰ যেনেকৈ আমাৰ তাত মৰিশালিবোৰ থয় দেন এনেকৈ পাহাৰ এলেকাত থৈছে কাৰণ চ' বাইকখনে কান্দি দিছে আৰু মানে লাহে লাহে আছোঁ এনে এইবোৰ চাওক এবাৰ ঘৰবোৰ মানে কেনেকৈ ক'ত আছে চাওক না পাহাৰৰ ওপৰত ঘং চাংঘৰ বনাই মেলি আছে অ' কি ধুনীয়া লাগিছে বে চাই মেলি চ' আকৌ ক'ত গ'ল বে আমাৰ এতিয়া চ' ৱেলকাম টু এন পি পি চি তুলি এতিয়া আমি লাষ্ট টাইম য'ত আমি চাওমিন খাইছিলোঁ দেন এইটো ডিপ হোটেল তো ইয়াত ডিপ হোটেলত ফাইনেলি পালোহি এণ্ড লাষ্ট টাইম ইয়াতে আহিছিলোঁ দাদা ভাল লাষ্ট টাইম অহা এই ঘূৰি আহি সোমাই যাম ন আমি পানী বটল হ'ব ফ্ৰিজিং এটা দিবচোন চ' ইয়াতে অলপ ৰ'লোঁ পানী চানী খাই ল'লোঁ অলপমান দেন এইটো প্লেচটো আপোনাৰ যুদিকং বুলি কয় প্লেচ জখৰ মানে টিটো চাইলেণ্ট ৱৰ্ড হয় চ' সেইটো কাৰণে আমি নাজানো ন কেনেকৈ ইয়াত মানে মানুহে লেংগুৱেজবোৰ মানে কেনেকুৱা টাইপত কয় কথাবোৰ চ' এতিয়া সেইটো এবাৰ চাওক এইটো যুদিকং প্লেচ এইটো এইটো লিখা আছে ইয়াত টি মানে যুদিকং এণ্ড এতিয়া ইয়াৰ পৰা এটা প্লেচলৈ যাম ব'লক চ' ইয়াৰ পৰা আপোনাৰ তুলিলৈকে যাম এণ্ড ভিউবোৰ চাওক কি ধুনীয়া ভিউ হয় বে ত' মানে কি এক্সপ্লেইন এক্সপ্লেইন মানে কেনেকৈ কৰিম আপোনালোকক কি কেনেকৈ কেনেকৈ কি মানে বে ত' এইবোৰ জেগাত থাকিবলৈ বহুত ইচ্ছা আছে ত' মই থাকি থকাটোতো থাকিমেই মই ওৱান ইয়াৰ পিছত হ'লেওতো অকলে মেলি আহি মেলি হ'লেও ইয়াত থাকি যামগৈ বিন্দাছকৈ চ' সেইটো মই আপোনালোকক আগৰ পৰাই কৈ থাকোঁ যে এনেকুৱা প্লেচত থাকি মোৰ বেছি ভাল লাগে ত' ইয়াত স্পীড লিমিট 40 আৰু এইবোৰ চাওক মানে আপোনাৰ ৰাস্তাবোৰ খহি গৈছে বে চ' ফাইনেলি এতিয়া তুলি টাউনৰ পৰা আমি সোমাই আহিলোঁ আপোনাৰ
এখন গাঁও গাঁৱলে মানে এখন টাউনৰ পৰা একদম আপোনাৰ গাঁৱৰ ফালে সোমাই আহিছোঁ এণ্ড ইয়াতে ৱাটাৰফল আছে বুলি কৈছে দেন ৱাটাৰফলৰ ফালেদি গৈ আছোঁ এণ্ড মই আপোনালোকৰ ভিডিঅ'টো বনাই আহি আছিলোঁ হা দেন মোৰ কেনেকৈ ভিডিঅ'টো অভয় গ'ল মই এতিয়ালৈকে ধৰিব পৰা নাই আমি যিমান পাহাৰৰ ওপৰলৈ উঠি আহিছিলোঁ দেন এনেকৈ নামি আহিছোঁ এণ্ড ইয়াতে চৌক বিল্ডিংবোৰ কেনেকৈ বহাই থৈ দিছে পাহাৰত এণ্ড এতিয়া আপোনাৰ ৱাটাৰফল এটালৈ গৈ আছোঁ ৱাটাৰফল এই যোনজন ইয়াৰে মানে ইয়াতে অহা যোৱা বেছিভাগ ইয়াতে অহা যোৱা কৰি থাকে আৰু আমগুৰিয়া দাদা দুজন তো মানে ভালকৈ চিনি পায় আৰু দেন সেইফালে যাম এণ্ড ভিজিট এগেইন ইয়াতে চাগে ৱাটাৰফল ফাইনেলি পামহি আৰু চাগে এতিয়া এণ্ড ছোৱালী চাৰিজনী গৈ আছে এইবোৰ চাগে নাকা ছোৱালী হয় বাট নাজানো এইবোৰ চ' ফাইনেলি আমি আপোনালোকক কৈছিলোঁ যে ৱাটাৰফললৈ আহি আছোঁ বুলি যেন ইয়াতে বাইক চাইক ৰখালোঁ এণ্ড আপোনালোকে চাউণ্ডটো শুনিছে চাগে ৱাটাৰফল এতিয়া আমি পামহি আৰু মানে পালোহি ৱাটাৰফল এণ্ড ৱাটাৰফলৰ ফালেদি গৈ আছোঁ এইটো ৰাস্তাত আপোনালোকে গৈ আছোঁ চ' এবাৰ চাওক এতিয়া কোনটো ৰাস্তাৰ পৰা যাওঁ ৱাটাৰফললৈকে এইটো চাওক এবাৰ অ' কি ধুনীয়া বে অ' মাই গড অ' চাওক এবাৰ মা কচম বে কি ধুনীয়া লাগিছে বে উঠি উঠিবলৈ ট্ৰাই কৰিম হা You don't see the things I see I tell you things you won't believe Above the skies overseas I hear them all those places calling me To never give up Hey so car pa pani ahi ase dan eta pani tar pa ahi ahi yat porise ahi eta চ' ফাইনেলি এতিয়া আমি পালোহি তুলি ৱাটাৰফল এইটো তুলি ৱাটাৰফল বুলি আমি এতিয়ালৈকে গম পাই আছোঁ মানে যোনটো অৰিজিনেল নাম হয় সেইটো নাজানো বাট ইয়াত যোনটো আপোনাৰ ৱাটাৰফল হয় এবাৰ চাওক ত' মানে কি ক'ম আৰু ত' এবাৰ চাওক এইটো আপোনাৰ যেনে যেনেকৈ আপোনালোকক দেখাইছিলোঁ শ্বিলঙৰ ৱাটাৰফলবোৰ এণ্ড বদাগৰ যোনবোৰ ৱাটাৰফল আছিলে ছেইম এনেকুৱা এনেকুৱা কি ধুনীয়া লাগিছে চ' ফাইনেলি এতিয়া আমি ধুনীয়াছে ৱাটাৰফল চালোঁ এণ্ড এতিয়া যামগৈ আৰু যামগৈ মানে এতিয়া তুলি টাউনত অলপমান ৰখিমগৈ এণ্ড কিবা কিবি খাম আৰু জোকত যাব পাৰোঁ যাম এণ্ড ইয়াতে আপোনাৰ গা ধুই আছে চাওক এবাৰ ত' ভাল লাগিলে পূৰা মজা প্লেচ হয় যোনটো প্লেচ মানে এক্সপ্ল'ৰ কৰিব বিচাৰি আছিলোঁ এনেকুৱা প্লেচ পালে আহিছোঁ এতিয়া ওলাই দিওঁগৈ চ' ফাইনেলি এতিয়া আমি ৱাটাৰফলৰ পৰা ওলাই আহিলোঁগৈ এণ্ড ৱাটাৰফলৰ পৰা এতিয়া আপোনাৰ টাৱাং যাম এণ্ড এই যোনটো টাৱাং ভিডিঅ' হয় এণ্ড এইটো ভিডিঅ' আপোনাৰ নেক্সট পাৰ্টত দেখুওৱা হ'ব মানে যোনটো নেক্সট ভিডিঅ' হ'ব মানে আপোনাৰ ভিডিঅ'টো বহুত দীঘল হৈ যাব চ' আপোনালোকে ভিডিঅ'টো মানে চাই মেলি কামোৰ পাই যাবৰ কাৰণে ভিডিঅ'টো নেক্সট ভিডিঅ'ত আপোনালোকক মই ধুনীয়াছে যোনটো আমাৰ টাৱাৰ এণ্ড সেই টাৱাৰটোৰ পৰা গোটেই আমাৰ অসমখন দেখা হয় বুলি কৈছে মানে আমাৰ আসামখন চ' আপোনালোকক দেখাই দিম আপোনালোকে নেক্সট পাৰ্টটো ধুনীয়াকৈ চাই থাকি চাব এণ্ড এতিয়া ইমানতে ভিডিঅ'টো নাগালেণ্ডত থাকিয়ে ভিডিঅ'টো ক্লজ কৰিছোঁ দেন আপোনালোকক নতুন এটা ভিডিঅ' লগ পাম নেক্সট ভিডিঅ'ত চ' আজিলৈ আপোনালোকক এৰিলোঁ এণ্ড নেক্সট ভিডিঅ'ত আশা কৰোঁ আপোনালোকে নেক্সট ভিডিঅ'টো চাব ভালদৰে এণ্ড বাই বাই চি ইউ এগেইন